চেপ্টাৰ টেনৰ পৰা হৈ যোৱা পৰীক্ষাবিলাকত অহা এটা নিউমেৰিকেল চোৱা যাওক। এই নিউমেৰিকেলটো আহিছিলে এচিছ 2015ত। ছডিয়াম লাইট অফ ৱেভলেণ্ড 5890 আমষ্ট্ৰং ট্ৰেভেলিং ফ্ৰম এ গেলেক্সি ইজ অবজাৰ্ভ টু বি 5896 আমষ্ট্ৰং। হোৱাট ইজ দ্য স্পীড অফ দ্য গেলেক্সি? ছডিয়ামৰ পৰা নিৰ্গত 5890 আমষ্ট্ৰং তৰংগদৈৰ্ঘ্য পোহৰ তাৰকা ৰাজ্য এখনৰ পৰা আহোঁতে 5896 আমষ্ট্ৰং তৰংগদৈৰ্ঘ্যত দেখা পোৱা গ'ল তাৰকা ৰাজ্যখনৰ বেগ কিমান? গতিকে এই কুৱেশ্যনটো আহিছিলে ডপলাৰ এফেক্টৰ পৰা। এতিয়া কুৱেশ্যনটোত পোহৰৰ উৎস এটাৰ কথা কৈছে, সেইটো হৈছে ছডিয়াম। পোহৰৰ উৎসটোৰ পৰা নিৰ্গত তৰংগৰ তৰংগদৈৰ্ঘ্য দিয়া আছে 5890 আমষ্ট্ৰং। আৰু তাক কিমান তৰংগদৈৰ্ঘ্য দেখা পোৱা গ'ল? 5896 আমষ্ট্ৰং। তাৰমানে এজন পৰ্যবেক্ষকে 5896 আমষ্ট্ৰং তৰংগদৈৰ্ঘ্যত এই তৰংগদৈৰ্ঘ্যটো দেখা পালে। তাৰমানে এইটো হৈছে তৰংগদৈৰ্ঘ্যটোৰ প্ৰকৃত মান, আৰু পৰ্যবেক্ষকজনে দেখা পোৱা মানটো হৈছে 5896 আমষ্ট্ৰং। কুৱেশ্যনটোত সুধিছে যে তাৰকা ৰাজ্যখনৰ বেগ কিমান? চেপ্টাৰ টেনত পোহৰ ডপলাৰ প্ৰভাৱৰ বিষয়ে আছিলে, গতিকে প্ৰথমে আমি সেই সম্পৰ্কে অলপ চাই লওঁ। পোহৰ ডপলাৰ প্ৰভাৱত কোৱা হৈছে যে এটা পোহৰৰ উৎস আৰু এজন পৰ্যবেক্ষক। এটা পোহৰৰ উৎস যদি পৰ্যবেক্ষকজনৰ পৰা আঁতৰি যায়, তেনেক্ষেত্ৰত এই পোহৰ উৎসৰ কম্পনাংক কমে আৰু তৰংগদৈৰ্ঘ্য বাঢ়ে। পোহৰ এই তৰংগদৈৰ্ঘ্য বৃদ্ধি কোৱা হয় ৰঙাহৰণ। আকৌ কোনো পোহৰৰ উৎস যদি পৰ্যবেক্ষকজনৰ দিশে আহি থাকে, তেনে অৱস্থাত ইয়াৰ কম্পনাংক বাঢ়িব আৰু তৰংগদৈৰ্ঘ্য কমিব। পোহৰ এই তৰংগদৈৰ্ঘ্য হ্ৰাসক কোৱা হয় নীলাহৰণ। আৰু এইখিনিতে এটা কথা স্পষ্ট কৰি দিওঁ যে এই উৎসটোৰ, এই দুটা উৎস, এই দুটা উৎসৰ তৰংগদৈৰ্ঘ্য কেতিয়াও হ্ৰাস বৃদ্ধি নহয় বা কম্পনাংক কেতিয়াও হ্ৰাস বৃদ্ধি নহয়। পৰ্যবেক্ষকজনেহে কম হোৱা বা বৃদ্ধি হোৱা যেন দেখা পাব বা লক্ষ্য কৰিব। তাৰমানে পৰ্যবেক্ষকজনে ভুলকৈ লক্ষ্য কৰিব যে পোহৰ উৎসটো কম্পনাংক বাঢ়িছে বা পোহৰ উৎসটো কম্পনাংক কমিছে, কিন্তু ইয়াৰ কম্পনাংক তৰংগদৈৰ্ঘ্য একে থাকিব। গতিকে এই প্ৰভাৱটোক কোৱা হৈছে পোহৰৰ ডপলাৰ প্ৰভাৱ। এই দুটা প্ৰভাৱ সামৰি পেলাই কোৱা হৈছিলে পোহৰ ডপলাৰ প্ৰভাৱ। সেইকাৰণে আমি গাণিতিক সমস্যাবিলাক সমাধান কৰিবলৈ যাওঁতে উৎসৰ তৰংগদৈৰ্ঘ্যটোক আমি প্ৰকৃত তৰংগদৈৰ্ঘ্য হিচাপে ল'ম, আৰু পৰ্যবেক্ষকজনে যিটো তৰংগদৈৰ্ঘ্য দেখা পাইছে সেইটো আমি আপাত তৰংগদৈৰ্ঘ্য হিচাপে ল'ম। আৰু এই উৎসটো যিহেতু গতিশীল অৱস্থাত আছে, ইয়াত পৰ্যবেক্ষকজনৰ পৰা উৎসটো আঁতৰি গৈছে আৰু ইয়াত পৰ্যবেক্ষকজনৰ ফালে উৎসটো আহি আছে, গতিকে ইয়াৰ এটা বেগ আছে। গতিকে আমি এটা সম্পৰ্ক পাম, ডেল নিউ বাই নিউ ইকুৱেল মাইনাছ ডেল লেমডা বাই লেমডা ইকুৱেল মাইনাছ ভি ৰেডিয়েল বাই চি, য'ত ডেল নিউ বাই নিউ হৈছে কম্পনাংকৰ আংশিক পৰিৱৰ্তন, আৰু যদি তৰংগদৈৰ্ঘ্য দিয়া থাকে তেতিয়াহ'লে তৰংগদৈৰ্ঘ্যৰ পৰিৱৰ্তন, আৰু ভি ৰেডিয়েল হৈছে উৎসৰ আপেক্ষিক বেগৰ উপাংশ, আৰু চি হৈছে শূন্যত পোহৰ বেগ। চ' কুৱেশ্যনটোত কি দিয়া আছে চাই ল'ব। যদি নিউ দিয়া আছে তেতিয়াহ'লে আমাক ডেল নিউ বাই নিউ মাইনাছ ভি ৰেডিয়েল বাই চি এই অংশটো লাগিব, আৰু যদি লেমডা দিয়া আছে, তৰংগদৈৰ্ঘ্য দিয়া আছে, তেতিয়া আমি এই অংশটো লওঁ, মাইনাছ ডেল লেমডা বাই লেমডা ইকুৱেল মাইনাছ ভি ৰেডিয়েল বাই চি। এই মাইনাছ মাইনাছ কেঞ্চেল যাব, পজিটিভত থাকিবগৈ। চ' কুৱেশ্যনটোত যিটো তৰংগদৈৰ্ঘ্য দিয়া আছে সেইটো হৈছে প্ৰকৃত তৰংগদৈৰ্ঘ্য, আৰু পৰ্যবেক্ষকজনে দেখা পাইছে 5896 আমষ্ট্ৰঙত, চ' সেইটো হৈছে আপাত তৰংগদৈৰ্ঘ্য। প্ৰকৃত তৰংগদৈৰ্ঘ্য 5890 আমষ্ট্ৰং, আৰু আপাত তৰংগদৈৰ্ঘ্য হৈছে
5896 আমষ্ট্ৰং। আৰু আমি নিৰ্ণয় কৰিব লাগে তাৰ কাৰ্যখনৰ বেগ, গতিকে ভি ৰেডিয়েল ইকুৱেল কুৱেশ্যন মাৰ্ক। তাৰপিছত এককবিলাক এছাইনটোত নিব লাগিব। আমষ্ট্ৰঙক মিটাৰলৈ নিয়া হৈছে, 1 আমষ্ট্ৰং ইকুৱেল 10^-10 মিটাৰ। তাৰপাছত আহিলে ফৰ্মুলাটো। এতিয়া ফৰ্মুলাটো হৈছে এইটো, গোটেই ফৰ্মুলাটো আপোনালোকে মনত ৰাখিব, যিহেতু ইয়াত দিয়া আছে কি লেমডা তৰংগ দৈৰ্ঘ্য, গতিকে আমাক এই অংশটো নালাগে, গতিকে এই অংশটো লাগে আমাক। গতিকে মাইনাছ মাইনাছ কেঞ্চেল গ'ল, থাকিলেগে ডেল লেমডা বাই লেমডা ইকুৱেল ভি ৰেডিয়েল বাই চি। আৰু আমি যিহেতু উলিয়াব লাগে ভি ৰেডিয়েল, চ' এইটো আমি বাওঁফালে ৰাখিছোঁ, চ' ভি ৰেডিয়েল ইকুৱেল চি ডেল লেমডা বাই লেমডা, ইকুৱেশ্যন 1 হিচাপে আমি ৰাখিম। এতিয়া প্ৰথমে আমি ডেল লেমডাটো উলিয়াই দিব লাগিব। ডেল লেমডাটো কি সূচাইছে? এই প্ৰকৃত আৰু আপাত তৰংগ দৈৰ্ঘ্যৰ মাজৰ ব্যৱধানটো, সেইটো ডিফাৰেঞ্চটো। চ' এই দুটা তৰংগ দৈৰ্ঘ্যৰ যিটো ডাঙৰ মান আছে, ডাঙৰ মানটোৰ পৰা সৰু মানটো মাইনাছ কৰক, তেতিয়া পাব ডেল লেমডা। আৰু বাকী লেমডা কুৱেশ্যনটোত দিয়াই আছে, যিটো প্ৰকৃত তৰংগ দৈৰ্ঘ্য চি, শূন্যত পোহৰ বেগ, সেইটো আমি জানোৱেই। চ' মানখিনি বহুৱাই আমি পাম 3.05 × 10^5 মিটাৰ/ছেকেণ্ড। এইটো আসন্ন মানত নিলে 3.06 হ'বগৈ, মানে এনচাৰটো হ'বগৈ 3.06 × 10^5 মিটাৰ/ছেকেণ্ড। গতিকে এনেধৰণৰ ডাঙৰ সংখ্যা থাকিলে আপোনালোকে ডিভাইড কেনেকৈ কৰিব? ডিভাইড কৰাৰ কাৰণে এই 9টো আপোনালোকে 9000 বনাই ল'ব। ইয়াত যিহেতু 10^8 আছে, তাৰমানে আপোনালোকে কি কৰিব, এইটো বনাব 9000 × 10^5, তলত আছে 2945, তাৰপৰা ডিভাইড কৰিব আৰু ফাইনেল এনচাৰটো পাবগৈ 3.06 × 10^5 মিটাৰ/ছেকেণ্ড। এইটো হৈছে তাৰকা ৰাজ্যখনৰ বেগৰ মান। এনেধৰণৰ আন এটা নিউমেৰিকেল প্ৰব্লেম আহিছিলে HS 2018ত, উইথ হোৱাট স্পীড শ্বুড এ গেলেক্সি মুভ উইথ ৰেচপেক্ট টু দ্য আৰ্থ চ' ডেট চডিয়াম লাইন এট 589 nm ইজ অবজাৰ্ভ এট 589.6 nm। পৃথিৱীৰ সাপেক্ষে হাতীপতি এটা কি দ্ৰুতিৰে গতি কৰিলে 589 nm চডিয়াম ৰেখা 589.6 nm দেখা যাব? এই যিটো নিউমেৰিকেল প্ৰব্লেম, এইটো আপোনালোকৰ টেক্সটবুকৰ এক্সাম্পলত কৰি দিয়া আছিলে, এক্সাম্পল 10.1, তাৰ পৰাই তুলি দিয়া হৈছিলে পৰীক্ষাত। চ' এক্সাম্পলটো চাব, ইয়াত কৰি দিয়া আছে প্ৰকৃত তৰংগ দৈৰ্ঘ্য আপাত তৰংগ দৈৰ্ঘ্য ধৰি ল'ব। প্ৰকৃত তৰংগ দৈৰ্ঘ্য হৈছে 589 nm আৰু আপাত তৰংগ দৈৰ্ঘ্য হ'ব 589.6 nm, কাৰণ ইয়াত কৈছে যে 589.6 nm দেখা যাব, গতিকে যিটো দেখা পাব সেইটো হৈছে আপাত। আৰু ইয়াৰ এনচাৰটো মই কৈ দিছোঁ, এনচাৰটো ইয়াৰ পূৰ্বৰ যিটো নিউমেৰিকেল প্ৰব্লেম তাৰ লগত একে, 3.06 × 10^5 মিটাৰ/ছেকেণ্ড। সেইটো নিজে ট্ৰাই কৰিব।